লাখয়া পঞ্চায়তখন বোলে হেৰিয়ালে শিৱসাগৰলৈ নিবলৈ লৈছে। শিৱসাগৰলৈ নোৱা লোৱাৰ কাৰণে আমি দুখিত হৈছোঁ। আমি তালৈ যাব নোৱাৰোঁ, কিছুমানে শিৱসাগৰ দেখি পোৱা নাই আৰু আমি দুখীয়া মানুহ, 3,000 কৰি খোৱা মানুহ। সেইটো কাৰণে আমাৰ পঞ্চায়তখন যদি আমাক চৰকাৰে ঘূৰাই নিদিয়ে তেতিয়াহ'লে আমি এইবাৰ ভোট দিয়া নহ'ব, আৰু ভোটটোত আমি সেইবোৰ চিনিও নাপাওঁ নিদিওঁ, হয় নহয়? শিৱসাগৰ নালাগে, শিৱসাগৰৰ পৰা গৈ ছাগলী নিব, গৈ ছাগলী আমি চিনি নাপাওঁ। আৰু শিৱসাগৰলৈ গৈ পোৱা নাই বুঢ়ী মানুহ আমি, আজি 60 বছৰ 70 বছৰীয়া বুঢ়ীজনী আমি কেনেকৈ যাম শিৱসাগৰলৈ? সেইটো কাৰণে আমি এতিয়া সেই দোলাখয়া পঞ্চায়তখন চাতে চৰকাৰে আমাক ঘূৰাই দিয়ে আমি সেইটো অনুৰোধ জনাইছোঁ, হয় নহয় বাৰু? নহ'লে মানে আমি কেনেকৈ যাম? আৰু আমাৰ গাড়ী মটৰ অসুবিধা, আমাৰ ৰাস্তাই গাড়ীয়ে নচলে, লাইন বাছ নচলে, আমি হেৰিয়া 7 কিলোমিটাৰমান লাইন বাছলৈ যাব লাগিব, হয় নহয় বাৰু? এতিয়া আমি কেনেকৈ যাম? সেইটো কাৰণে তাৰমানে চৰকাৰে আমাক পঞ্চায়তখন ঘূৰাই দিয়ক, আমাৰ দোলাখয়া পঞ্চায়তটো, আৰু যাতে আমি ইয়াতে আমি ভাল ধৰণে চলিব পাৰোঁ, খাব পাৰোঁ বুলি। লাঠি লৈ খেদিম, আমি ভোট দিয়াত নাই এইবাৰ। অঁ, সেইটো কথা আমাৰ জানি ল'ব, আমি বাহনীয়া বা সূতাই কোবাম, সেইটো কথা তাৰমানে। শিৱসাগৰ সমষ্টিৰ লগত জড়িত কৈছে গৌৰীসাগৰ, আমাৰ ব্লক ডেভেলপমেণ্ট অফিচটো কিয় গৌৰীসাগৰ বা এইটো কি কয় খেল ব্লকলৈ নিব লাগে? আমাৰ কিমান কমিউনিকেশ্যনৰ অসুবিধা, বা আমি কিয় যাব লাগিব, আমি কিয় কৰিব লাগিব সেইখিনি কাম? আমি কৰিব নকৰিলে আমাৰ কিমান অসুবিধা হয়, আমি সেইখিনি কিমান জঞ্জাল, আমি ইয়াত চেপাউন ব্লকলৈ যাবলৈ আমাৰ অসুবিধা হয়। তেনেস্থলীত যদি গৌৰীসাগৰ ব্লকৰ লগত যদি জড়িত হয় তেতিয়া আমাৰ কিমান কমিউনিকেশ্যন আৰু গাড়ী ঘৰৰ আকৌ জব কাৰ্ড হেৰি কাৰ্ড এইবিলাক কৰিবলৈ কিয় আমাৰ অসুবিধা, কিমান অসুবিধা হ'ব? আমি এজন এজন ব্যক্তিয়ে যদি জব কাৰ্ডৰ কাম কৰিবলৈ যাওঁ, তাৰ যিটো বিনিময় পইচা, সেই পইচাটো আনিবলৈ গ'লে আমাৰ নিচে কমেও 1,000 টকাৰ ওপৰত খৰচ হ'ব লাগি হয়। কিয় আমি সেইখিনি যদি আমি সেইখিনিয়ে কৰোঁ তেতিয়াহ'লে আমাৰ ভূত ভৱিষ্যত প্ৰজন্মখিনি আৰু অসুবিধা কিয় নহ'ব, হ'বই। সেইখিনি কৰিবলৈ যাওঁতে আমাৰ যিখিনি আৰ্থিক অৱস্থা আমাৰ এনে শোচনীয়, পানীত হান চৰ অৱস্থা হৈ আছে, তেনেস্থলীত কিয় এনেকুৱা কাম কৰিবলৈ আগবাঢ়িছে নিৰ্বাচন আয়ুক্ত চৰকাৰে? আমাক কি সুব্যৱস্থা কৰিব? এই সুব্যৱস্থা কৰিব যদি নোৱাৰে, আমি এই ভাৰতৰ মৌলিক অধিকাৰখনো অখুন্ন হৈ আছে বুলি আমি বিজেপি যদি সেনেকুৱাই কৰে, আমাৰ যদি ইয়াৰ পৰা আমাৰ বিজেপি ভোট, বিজেপি চৰকাৰক ভোটটো দিবও বাৰু নিদিবও বাৰু, আমাৰ যিখিনি